ঠাইত দিনটোৰ আমাৰ পূজা অৰ্চনা চলি থাকিব। ইয়াৰ মাজতে ধৰ্ম আলোচনা হ'ব। আমাৰ যিটো এই ডংকা বুলি যিটো কয় এই নাচি ডংকা এইটো পৰিৱেশন চলি থাকিব। তাৰ পিছত ধৰ্মীয় আলোচনা হ'ব। ইয়াত মানুহৰ মনৰ নানান মনৰ মানে মানসিক লৈহে মানুহ ইয়ালৈ আহে। গোটেই ভাৰতবৰ্ষৰ লগতে ৱেষ্ট বেংগলৰ পৰাও মানুহ ইয়াত আহে। আমাৰ গোটেই কাউলি নাগৰিকী অঞ্চলৰ আমাৰ এই জিলাৰ বহু প্ৰান্তৰ পৰা অসমৰ লামডিং হিচাপলৈকে ইয়াত আমাৰ ভক্তমানসকল আহে। সুযোগ যুগ আগৰ পৰাই প্ৰচলিত চলি আহিছে এইটো মহাবাৰণীত গা ধোৱা উৎসৱ। ইয়াত ভগৱান শ্ৰী হৰিচাঁদ গুৰুৱে এই দিনটোত তেওঁৰ উপজা দিন বুলি আমি জানো। এই দিনটোত কামনা আগৰত গা ধুলে নিজৰ মনৰ কথাখিনি ক'লে তেওঁ নিশ্চয় ফুলিয়াই। এইটো যুগ যুগ ধৰি আমাৰ হিন্দু সমাজত আমাৰ মথুৰা সমাজত চলি আহিছে লোকবিশ্বাস। লোকবিশ্বাস ধৰ্মীয় আলোচনা, ধৰ্মীয় কীৰ্তন, নাম কাৰ্যত বাউল সংগীত আছে। ৱেষ্ট বেংগলৰ প্ৰদীপ মণ্ডল এজন খেতি সম্পন্ন বাউল সংগীতৰ দ্বাৰা। ইয়াৰ পিছত আমাৰ সৰু সুৰাকে মেলা পৰিচালনা চলিব, ৰাইজে আহিব। আজি আমাৰ কাউলি হৰিচাঁদ গুৰুচাঁদ মন্দিৰ প্ৰাংগণত প্ৰতি বছৰৰ তুলনাত এইবাৰো আমি মহাবাৰণী উৎসৱ অৰ্থাৎ শ্ৰী হৰিচাঁদ ঠাকুৰৰ জন্মতিথি উপলক্ষে এই মহাবাৰণী উৎসৱ পালন কৰা হয়। কেৱল আমাৰ কাউলিত নহয়, অসমক আদি কৰি গোটেই ভাৰতবৰ্ষত এই উৎসৱ পালন কৰা হৈ আছে। বাৰণী স্নান এটা তিথি, মহাতিথি। এটি আমাৰ পঞ্জিকাতো লেখা আছে, কেলেণ্ডাৰতো লেখা আছে যে মহা বা এশ গংগা স্নান নকৰিলে যি পুণ্য হয় এক বাৰণী স্নান কৰিলে সেই একেই পুণ্য হয়, তাতকৈ অধিক পুণ্য হয়। সেয়েহে আজি পৰম্পৰাগতভাৱে আজি ধৰ্মীয় পৰম্পৰাগতভাৱে ঠাকুৰৰ জন্ম লগ্নৰ পৰা এই বাৰণী যিটো গংগা স্নান এইটো চলি আছে। কবিতা প্ৰেমীসকলৰ বাবে এটা নতুন খবৰ। আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত। এই ঠিকনাত যোগাযোগ কৰক